Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 মেথছৰ ৰিভিজন চেপ্টাৰৰ এক্সাৰসাইজ R4ৰ কুৱেশ্যন নম্বৰ 9, 10 আৰু 11 কৰাম। ইয়াৰ আগৰ ভিডিওবোৰত মই 1ৰ পৰা 8 লৈকে কৰাই দিছো। সেইবোৰৰ লিংক মই ডেসক্ৰিপচনত দি দিম। তোমালোকে চাই লবা। এতিয়া হা ভিডিওটো ষ্টাৰ্ট কৰো। সো কুৱেশ্যন নম্বৰ 9 টো মই ইয়াতে পাতি ৰাখিছো। সো কুৱেশ্যনে কি কৈছে? এটা উদ্ভিদ কোষৰ আকাৰ ব্যাসত দিছে। ব্যাস হৈছে 0.0001275 এইটো ইমান মিটাৰ। ইয়াকে মান্য ৰূপত প্ৰকাশ কৰা। সো আমি অকল মান্য ৰূপত প্ৰকাশ কৰি দিলে হৈ গ'ল। তেনেহলে আনসাৰটো কৰো। সংখ্যাটোক মান্য ৰূপত প্ৰকাশ কৰো। প্ৰথমতে সংখ্যাটোক লিখি লও এবাৰ 0. এটা দুটা তিনটা চাৰিটা 0 দিয়া আছে। তাৰ পিছত দিছে 1275 আৰু এটুক মান্য ৰূপত লিখিবলৈ হলে সোৱা পইণ্টটো উঠাই পেলাই ইয়াতে নিব লাগিব। মানে পইণ্টৰ আগত এটা সংখ্যা থাকিব লাগে। তেনেহলে সোৱা পইণ্টটো যদি ইয়াতে উঠাই নিও তেনেহলে কেই গড় গল 1 গড় 2 গড় 3 গড় 4 গড় 5 গড়। তেনেহলে এবাৰ লিখি লও মই পইণ্টটো ইয়াতে নিছো। তাৰ পিছত সংখ্যা কি আছে 275 ইনটু 10 টু দি পাৱাৰ 10 টু দি পাৱাৰ কিয় দিছো সোৱাচোন পইণ্টটো ইয়াৰ পৰা তালৈকে নিছো। কিমান গড় 3 1 গড় 2 গড় 3 গড় 4 গড় 5 গড়। তেনেহলে 10 টু দি পাৱাৰ 5 হ'ব। পইণ্টটো ইয়াৰ পৰা উঠি পেলাই তাতে গৈছে, খুফালে গৈছে, সেই কাৰণে পাৱাৰটো কি হ'ব মাইনাসৰ হ'ব। কিয় হ'ব সোৱা পইণ্টটোক আমি ডাঙৰ কৰিছো। সোৱা 0.0001275 ত কেইটো সংখ্যা ডাঙৰ। সংখ্যাক মই ডাঙৰ কৰিছো সেই কাৰণে পাৱাৰটো মাইনাসত আহিব আৰু পইণ্টটো 5 কৰ সিফালে লৈ গৈছো সেই কাৰণে -5 দিছো। পাৱাৰত 5 দি দিছো আৰু সোৱা এইটো যদি আমি আৰু আগফালে লৈ গলো হেতেন তেনেহলে আমি পাৱাৰটো প্লাসৰ দিলো হেতেন। এতিয়া ইয়াতে কুৱেশ্যন নম্বৰ 9 টো সমাপ্ত হৈ গৈছে। এতিয়া হা কুৱেশ্যন নম্বৰ 10 টো কৰো। এতিয়া 10 নম্বৰ কুৱেশ্যনটো সোৱা। কুৱেশ্যনটো কি কৈছে? এটা থাকত 20 মিলিমিটাৰ বেদৰ 5খন কিতাপ আছে আৰু 0.016 মিলিমিটাৰ বেদৰ 5 খিলা কাগজ আছে। থাকটোৰ মুঠ বেদ কিমান? সো কুৱেশ্যনে কি কৈছে মই ভালদৰে বুজাই আছো। কুৱেশ্যনে কৈছে যে 20 মিলিমিটাৰ বেদৰ ভলিউম মানে একোখনৰ ভলিউম 20 মিলিমিটাৰ এনেকুৱা 5খন কিতাপ আছে আৰু 0.016 মিলিমিটাৰ বেদৰ আৰু 5খন কাগজ আছে। তেনেহলে টোটাল বেদ কিমান মানে টোটাল ভলিউম কিমান? সো এটো আমি কেনেকুৱা ওলাও আনসাৰ। সো কুৱেশ্যনে কৈছে 20 মিলিমিটাৰ বেদৰ 5খন কিতাপ। তেনেহলে 20 মিলিমিটাৰ ইনটু 5 একোখন 20 মিলিমিটাৰ কে 5খন আছে গতিকে 5 দি পূৰণ কৰা হৈছে। তাৰ পিছত প্লাস 5খন কাগজো আছে প্ৰতিখনৰ বেদ হৈছে 0.016। তেনেহলে মই লিখিলো একোখন কাগজৰ বেদ দিয়া আছে 0.016 এনেকুৱা কেইখন আছে 5খন গতিকে 5 দি পূৰণ দি দিছো। এতিয়া আমি ক্যালকুলেট কৰিলো টোটাল কিমান হয়। সোৱা 2 5 গুণ 10 আৰু লগত 0 এটা আছে 0 তেনেহলে কিতাপ আছে টোটাল 100 মিলিমিটাৰ প্লাস এইখিনি কিমানখিনি আছে 16 দি 5 16 80 হয় 80 5 16 80। এতিয়া পইণ্ট আছে 3 গড় আগত। তেনেহলে ইয়াৰ পৰা হিসাব কৰো আমি 1 গড় 2 গড় আৰু এটা 0 লৈ পেলাই 3 গড় আগত হ'ব আৰু এই পইণ্টটো দুনিয়াকে ভিজিবল হ'বৰ কাৰণে আৰু এটা 0 লৈ লও হৈছে। এতিয়া এইখিনি প্লাস কৰি লও 100ৰ পিছত পইণ্টৰ পিছত এইখিনি তেনেহলে 100 টো লিখি লও 100 আৰু পইণ্টৰ পিছত কিমান আছে 080। সো হিফালে 0ৰ আৰু কোনো ভ্যালু নাই সেই কাৰণে নিলিখো ইমান এতেকে মুঠ বেদ হৈছে ইমান। তেনেহলে মই এবাৰ লিখিলো এতেকে মুঠ বেদ হল 100.08 মিলিমিটাৰ মিমি মানে মিলিমিটাৰ। এতিয়া 10 নম্বৰ কুৱেশ্যনটো ইয়াতে সমাপ্ত হৈছে। এতিয়া হা 11 নম্বৰ কুৱেশ্যনটো কৰো। এতিয়া সোৱা কুৱেশ্যন নম্বৰ 11 টো তলৰ প্ৰতিটো প্ৰশ্নৰ কাৰণে 4টা উত্তৰ লিখা আছে। শুদ্ধ উত্তৰটো লিখিবা। সোৱা কুৱেশ্যনটো দিয়া আছে প্ৰথমতে -3 টু দি পাৱাৰ -3 ৰ মান হ'ব। সো ইয়াৰ 4টাৰ ভিতৰত এটা শুদ্ধ হ'ব। কোনটো শুদ্ধ হ'ব এটো আমি লিখিব লাগে। সো ইয়াতে পাৱাৰত মাইনাস আছে। তেনেহলে এটো আমি এটা সূত্ৰ জানো যে m টু দি পাৱাৰ -1 ইকুৱেল 1/m হয়। মানে পাৱাৰটো প্লাসত আহে যেতিয়া এটো m টোক আমি তলত নমাই দিও। তেনেহলে এটোৰ পাৱাৰটো প্লাস আছে নেকি কৰবাত চাও ইয়াতে প্লাস আছে। সো তেনেহলে 3 নম্বৰটো শুদ্ধ হ'ব
সো ওপৰত থকা অৱস্থাত পাৱাৰত -3 আছিল এটো তলত নমোৱা হৈছে ওপৰত 1 দি পেলাই তলত নমোৱা হৈছে তেনেহলে ওপৰৰ পাৱাৰটো পজিটিভত আহি গৈছে এতিয়া বি নম্বৰটো চোৱা 2 স্কয়াৰ 3 স্কয়াৰ মানে 2/3 হোল স্কয়াৰ দিয়া আছে তেনেহলে এটো কি হ'ব চোৱা এটুক আমি এনেদৰে লিখিব নোৱাৰিম এনেদৰেও লিখিব নোৱাৰো এনেদৰেও নোৱাৰো অকল এনেদৰে পাৰিম চোৱা কেনেকুৱা ওপৰত থকা অৱস্থাত পাৱাৰ প্লাস আছে তেনেহলে এটুক তলত লৈ গলে পাৱাৰটো মাইনাস আহি যাব এটো চোৱা মাইনাস আহিছে 2 টো তলত গৈছে আৰু 3 টো তলত থকা অৱস্থাত পাৱাৰ প্লাস আছে তেনেহলে ওপৰত আনিলে মাইনাস হ'ব তেনেহলে 3 ক ওপৰত অনা হৈছে মাইনাস হৈছে মানে হোল ব্ৰেকেটৰ ওপৰত পাৱাৰ মাইনাস আছে কাৰণ 3 টো তলত আছিল ওপৰত উঠিছে সেই কাৰণে পাৱাৰত মাইনাস আৰু 2 টো ওপৰত আছিল তলত নামিছে সেই কাৰণে পাৱাৰ মাইনাস মানে এটুক আমি এনেদৰে লিখিব পাৰো এটু শুদ্ধ আনসাৰ এতিয়া সি নম্বৰটো চোৱা ইয়াতে দিয়া আছে -2/3 পাৱাৰত দিয়া আছে 4 এতিয়া চোৱা পাৱাৰত 4 দিয়া আছে মানে সবৰ ওপৰত 4 দিয়া আছে সেই কাৰণে ব্ৰেকেট দি দিছে তেনেহলে মাইনাস 4টা মাইনাস 4টা প্লাস হৈ যাব তেনেহলে চোৱা মাইনাসৰ আনসাৰ কেইটাৰ ফালে আমি নাচাম সো এই দুটা নাচাও কাৰণ আনসাৰ আমাৰ প্লাসৰ আহিব এতিয়া এই দুটাৰ ভিতৰত এটা হ'ব তা 2 টু দি পাৱাৰ 4 মানে 2 4টা পূৰণ হৈ আছে 2 4টা পূৰণ হলে 2 2 4 4 2 8 8 2 16 হয় তেনেহলে এটো 16 আছে আৰু 3 4 বাৰ পূৰণ কৰিলে 81 এই হ'ব তেনেহলে এটো হ'ব শুদ্ধ আনসাৰ এতিয়া ফোর্থ পার্টটো চোৱা ডি চোৱা এই সংখ্যাটোক প্ৰমাণিক ৰূপত লিখা প্ৰমাণিক ৰূপত লিখিব লাগে প্ৰমাণিক ৰূপটো হল ইয়াৰ ভিতৰত 4টাৰ এটা হ'ব তেনেহলে কোনটো হ'ব চোৱা সংখ্যাটো প্ৰমাণিকত আনিবলৈ হলে পইণ্ট ইয়াৰ পৰা তালৈকে যাব মানে এটো সংখ্যাটোক ডাঙৰ হৈ যাব চোৱা এটো 1 তকে বহুত সৰু আছে তেনেহলে পইণ্টটো ইয়াতে নিয়াৰ লগে লগে 6.4 হৈ যাব সংখ্যা ডাঙৰ হ'ব তেনেহলে পাৱাৰত মাইনাস আহিব পইণ্টটো খুফালে গৈ আছে সেই কাৰণে পাৱাৰত মাইনাস আহিব কিমান গৰ হিফালে গৈছে 1 গৰ 2 গৰ 3 গৰ 4 গৰ 5 গৰ 6.4 হ'বলৈ হলে পইণ্টটো 5 গৰ খুফালে যাব গতিকে -5 আহিব পাৱাৰত তেনেহলে সব -5 পাৱাৰত থকা এইটো আনসাৰ তেনেহলে 4 নম্বৰ অপচনটো শুদ্ধ এতিয়া চোৱা ইয়াতে কোৱেশ্চন নম্বৰ 11 সমাপ্ত হৈছে এতিয়া চোৱা এক্সাৰসাইজ R4 ৰ যিমানটা কোৱেশ্চন আছে সকলো কিটা কৰা হৈ গৈছে আৰু সকলো কিটাৰ লিংক তোমালোকে ডেসক্ৰিপচনত পাই লবা এই ভিডিওটোৰ আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবা কাৰণ মই এই চেনেলতে আগন্তুক দিনতে মই ফুল কোৰ্স কৰাম ক্লাস 10 ৰ মেথছৰ আৰু ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ